हेलो फ्रेंड्स मैं आको आहिलो एटी नतुन रेसिपी लई इवनिंग स्नैक्स आपुनी केनेके बनाबो एकेबारे घरुवा प्रोसेसत बजार पा किनि खाब नालागे बेया तेलर बस्तु हे आपुनी एनेदरे सिम्पल रेसिपी बनाबो पारिबो। मैं केटामान चिरा लैसिलु आरु चिराखिनि मैं तेल निदियाকৈ केराहीखনত अलप भाजिम माने अकमान गरम केराहीटुत लৰাই থাকিম কিছু সময় যেতিয়ালৈকে অকমান ৰঙচুৱা নহয় আৰু অলপ ফুলি নাযায়। এনেদৰে মই চিৰাখিনি ভাজিম আৰু ইয়াৰ লগত অলপ বেলেগ বস্তু মিক্স কৰি দিম। ঘৰুৱা মিক্সাৰ আকৌ তেনেকৈ বনাব আপুনি। এনেদৰে মই কিছু সময় লৰাই থাকিলোঁ আৰু দেখিছোঁ অকমান ৰঙা হ'ব ধৰিছে আৰু এতিয়া মই লাহেকৈ চিৰাখিনি নমাই থম। আপুনিও বনাই চাব পাৰে। এনেদৰে মই চিৰাখিনি বনাই নমাই ললোঁ। এতিয়া মই কেইটিমান বাদাম ভাজিম। বিভিন্ন ধৰণৰ হেল্দি বস্তুৰে এটি মই ইভিনিং স্নেক্স আৰু ল'ৰা ছোৱালী খাই ভাল পাব, আপুনিও ভাল পাব। এনেদৰে মই বাদামখিনিক তেল নিদিয়াকৈ কিছু সময় ভাজিম। যেতিয়া মচমচীয়া হ'ব আপুনি বাদামখিনি নমাই থ'ব। এনেদৰে দেখিছে বাদামখিনি ফুটিব লৈছে। ইয়াৰ পিছত মই কেৰাহীখনত অকণমান তেল দিম আৰু এখন পাপৰ ভাজিম আৰু নৰসিংহৰ পাত কেইখিলামান ফ্ৰাই কৰি ল'ম। এনেদৰে মই পাপৰ এখন ভাজিলোঁ। পাপৰখন ভাজিম আৰু এতিয়া বাদামখিনি আৰু চিৰাখিনি ভাজি থোৱা চিৰাখিনি মই লগাই লৈছোঁ। ইয়াতে মই অলপ ভুজিয়া দিছোঁ। ভুজিয়াখিনিৰ লগত ফ্ৰাই কৰি থোৱা পাপৰখিনিও দি দিছোঁ আৰু ইয়াত মই নৰসিংহৰ পাত যিখিনি ভাজি লৈছিলোঁ সেইখিনি আপোনাক দেখুওৱা নাই, সেইখিনি আপুনি নিজে ভাজি ল'ব। সেইখিনি বস্তু ইয়াতে মই মিহলাই ল'ম। ইয়াতে কি থাকিলে চিৰা, বাদাম, ভুজিয়া আৰু নৰসিংহৰ পাত। এনেদৰে মই ভজা নৰসিংহৰ পাতখিনি অকণমান এনেকৈ ভাঙি লৈ মই ইয়াৰ লগত মিহলি কৰি ভালদৰে মিহলাই ল'ম। ইয়াতে বাদামৰ লগত এয়া নৰসিংহৰ পাতত থকা তেলখিনি ভালদৰে মিক্স হৈ যাব। বেলেগকৈ তেল নিদিলেও হ'ব আৰু ইয়াতে অকণমান আপুনি নিমখ দিব পাৰিব। অকণমান মই নিমখ দিছোঁ আৰু এইখিনি মই অকণমান ঠাণ্ডা হ'লে এয়াৰটাইট কণ্টেইনাৰ এটাত ভৰাই থ'ম। এয়া মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই তেল লৈছিলোঁ, তেলখিনি ভালদৰে গৰম কৰি লৈছোঁ। অলপ বেছি গৰম হ'ব লাগিব আৰু আপুনি অকণমান চিৰা এমুঠিমান চিৰা দি এইটো মিঠা কৰি বনাব পাৰিব। এতিয়া মই চিৰাখিনি যে ভাজিলোঁ একেবাৰে গৰম থাকোঁতে মই চেনি দি দিছোঁ আৰু চেনিখিনি তেতিয়া আপোনাৰ চিৰাৰ লগত মিলি যায়। আৰু কেৰাহীখনত মই অকণমান ঘিউ দিছোঁ। এইটো 3 নম্বৰ ৰেচিপিৰ কাৰণে। চিৰা আৰু চেনি এইটো ছেকেণ্ড ৰেচিপি আৰু এইটো থাৰ্ড ৰেচিপি। মই ঘি দি দিছোঁ, অকণমান দিছোঁ, বেছি নাই দিয়া। ইয়াতে মই মাখানা কেইটামান দি দিম। এয়া মাখানাত আপোনাৰ যথেষ্ট হেল্ডি আৰু আপুনি ক'ৰবাত গ'লে জাৰ্ণি কৰিলে এইটো লৈ যাব পাৰে। চিপছৰ সলনি ল'ৰা ছোৱালীয়ে খাব পাৰিব, আপুনি নিজেও খাব পাৰিব। ভালদৰে মাখানাখিনি মই ভাজিম। এই মাখানাখিনি ভাজাৰ পিছত আপোনাৰ কুৰকুৰীয়া হৈ যায় আৰু ইয়াত অকণমান মই নিমখ ছটিয়াই দিছোঁ আৰু ইয়াৰ লগত মই কেইটামান বাদামো ভাজিম। বাদাম আৰু ইয়াতে অকণমান মানে টেষ্টৰ কাৰণে মই জলকীয়া গুড়ি দিছোঁ। আপুনি অপশ্যনেল নিদিবও পাৰে। মই কেইটামান জলকীয়াৰ গুড়ি অকণমান দিছোঁ আৰু অলপ বাদামো ভাজিম। এইবোৰ সন্ধিয়া বা এনেই কেতিয়াবা মুখৰোচক খাবলৈ খুব ভাল।
মাখানাখিনি অকণমান চাব, টেষ্ট কৰি যেতিয়া মুৰমুৰীয়া হ'ব আপুনি নমাই থ'ব। ইয়াতে আকৌ এইখন কেৰাহীতে মই তেল নিদিয়াকৈ আকৌ কেইটামান বাদাম ভাজিম। আপুনি বাদামখিনি সৰহকৈ ভাজি ৰাখিলে মিলাই পিছত দিলেও হৈ যায়। মই পিছে দুবাৰকৈ ভজা হ'ল। মই এতিয়া বাদামখিনি ভাজি দিম, ভাজি মাখানাৰ লগত মিলাই ল'ম। এইটো মোৰ 3 নম্বৰ ৰেচিপি। আপোনালোকে ট্ৰাই কৰি চাব, যিটো ভাল পায় সেইটো বনাই থৈ দিব পাৰে। এয়া মাখানা আৰু বাদামৰ ৰেচিপি। এনেদৰে মই 3টি ৰেচিপি বনাইছিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভাল পাব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নেপাহৰিব।